এবাৰ জন্মৰ হাৰ বৃদ্ধি কৰিব চীনে কিয়নো বিশ্বৰ সৰ্বাধিক জনসংখ্যা থকা দেশ চীনত এতিয়া ফ্ৰাক পাইছে জনসংখ্যা যাৰ বাবে এটা চিন্তিত হৈ পৰা দেখিবলৈ পোৱা গৈছে দেশখন জনসংখ্যা অত্যাধিক বৃদ্ধি হোৱাৰ ফলতে চীনে 1970 আৰু 1980ৰ দশকত ৰূপায়ণ কৰিছিল নতুন পৰিয়াল পৰিকল্পনা নীতি যাৰ ফলত জন্মৰ হাৰত বিৰূপ প্ৰভাৱ পৰিছে চীনৰ জন্মৰ হাৰ এতিয়া ঋণাত্মকলৈ পৰিণত হৈছে শেহতীয়াকৈ কমিউনিষ্ট পাৰ্টিৰ বৈঠকত চীনৰ ৰাষ্ট্ৰপতি জিনপিঙে ঘোষণা কৰিছে যে দেশখনে জন্মৰ হাৰ বৃদ্ধিৰ বাবে এইবাৰ প্ৰণয়ন কৰিব নতুন নীতি চীনৰ স্থায়ী প্ৰশাসনে আনকি নৱবিবাহিত দম্পতীক ফোন কৰি সুধিছে যে কেতিয়া গৰ্ভৱতী হ'ব আপুনি এই কথাৰ পৰাই আচলতে অনুমান কৰিব পাৰি যে জনসংখ্যা হ্ৰাস পোৱাৰ বাবে কিমান চিন্তিত হৈ পৰিছে চীন ছ'চিয়েল মিডিয়াত এগৰাকী নৱবিবাহিত মহিলাই শ্বেয়াৰ কৰিছে এই পোষ্ট প্ৰায়ে প্ৰশাসনৰ পৰা নৱবিবাহিত দম্পতীক ফোন কৰা বুলি জানিব পৰা গৈছে সদ্য বিবাহিত মহিলা এগৰাকীয়ে তেওঁৰ সহকৰ্মীৰ সৈতেও এই কথা শ্বেয়াৰ কৰিছে যে প্ৰশাসনে বিচাৰে যে এবছৰৰ ভিতৰতেই গৰ্ভৱতী হ'ব লাগিব নৱবিবাহিত দম্পতীয়ে এবাৰ দুবাৰ নহয় বাৰে বাৰে ফোন আহিছে প্ৰশাসনৰ কেৱল এগৰাকী মহিলাকেই নহয় আন বহু মহিলালৈ ফোন চীন প্ৰশাসনৰ আন এগৰাকী মহিলাই জনোৱা মতে যোৱা বছৰ আগষ্ট মাহতেই তেওঁৰ বিয়া হৈছে আৰু তেতিয়াৰ পৰাই আচলতে তেওঁক গৰ্ভৱতী হোৱাৰ বিষয়ে দুটাকৈ ফোন আহিছে তেওঁ উল্লেখ কৰা মতে ফোনত বিষয়াসকলে তেওঁক কয় যিহেতু আপুনি বিবাহ পাশত আবদ্ধ হৈছে গতিকে আপুনি এতিয়ালৈকে শিশুৰ পৰিকল্পনা কিয় কৰা নাই সময় উলিয়াই সন্তান জন্ম দিয়ক আপুনি আৰু বিশ্বত জনসংখ্যা সম্ভাৱনা 2019ৰ মতে চীনৰ জনসংখ্যা 1.44 বিলিয়নৰ সৈতে প্ৰথম স্থানত আছে দ্বিতীয় স্থানতেই আছে ভাৰত আৰু ভাৰতৰ জনসংখ্যা হৈছে 1.39 বিলিয়ন বিশ্বৰ জনসংখ্যাৰ 19% চীনৰ আৰু 18% হৈছে ভাৰতৰ এই প্ৰতিবেদন অনুসৰি 2023 চনলৈ ভাৰতে হয়তো চেৰ পেলাব চীনক 2019 চনৰ পৰা 2050 চনলৈকে চীনৰ জনসংখ্যা 3.14 কোটি অৰ্থাৎ 2.2% হ্ৰাস পাব গতিকে বুজি পাইছেই নহয় প্ৰথম স্থান হেৰুৱাব বুলি এতিয়া ভয় খাইছে চীনে যাৰ বাবে সকলোকে ফোন কৰিছে সন্তান জন্ম দিয়ক আপুনি আৰু এগৰাকী দুগৰাকী নহয় বহুকেইগৰাকী আচলতে নৱবিবাহিত দম্পতীক ফোন কৰিছে আৰু সেই ফোন কলত এটাই আচলতে প্ৰশ্ন থাকে যে আপুনি সন্তান জন্ম নিদিয়ে নেকি কিয়নো এতিয়া জনসংখ্যাৰ ক্ষেত্ৰত আচলতে এতিয়া দ্বিতীয় স্থান হ'ব নেকি বুলি সেই কথাতে এতিয়া ভয় খোৱা দেখিবলৈ পোৱা গৈছে আৰু যাৰ বাবে এতিয়া সকলোকে ফোন কৰা দেখিবলৈ পোৱা গৈছে যে সোনকালে আপুনি সন্তান জন্ম দিয়ক কিয়নো হয়তো জনসংখ্যাৰ ফালৰ পৰা হয়তো শীঘ্ৰেই দ্বিতীয় স্থানলৈ আহিব চীন যাৰ বাবে হঠাৎ জনসংখ্যা বঢ়োৱাত গুৰুত্ব দিছে চীনে